好些。你闭上。好。Oh no. Ready. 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 Ah, akhir kali pinya, akhir kali mar pinya. Start, start.পৰি যোৱা টাইপ কৰাৰ পাছত প্ৰতিমে মানে চাব আৰু ভৰি ৰেডি দে চোৱা ইপিনে চোৱা ৰেডি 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 নালাগে একো নেদেখাবি বাছ আহা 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 আহি থাকা তুমি আহা একো নকবি তহঁতে নৰ্মেল থা দি দে আহা বস্তু লৈ আহ আহা দুটাই আহা বস্তু লৈ ৰেডি দে নালাগে তহঁত